And while the NDFB, which had recently signed the historic Bodo Accord, is miffed over the fact that Ranjan Daimary has once again been sent to jail. Talking to Newspersons, NDFB leader Gobindo Basumatary alleged that a conspiracy was hatched to send Ranjan Daimary back to jail. Basumatary further condemned the move, stating that Ranjan Daimary should have been given a chance to at least interact with the people, considering the petition seeking extension of his bail. আমি আশা কৰিছিলোঁ অন্তত বেলটো এক্সটেন্ড কৰি নাইবা ৰেগুলাৰ কৰি কিছু সময় আৰু ৰাখিব কিন্তু চৰকাৰে সেইখিনি সুবিধা নিদিলে যোৱাকালি তেখেতৰ হিয়াৰিং ডেট আছিলে যিহেতু তেখেতে বেল এক্সটেনশ্যনৰ কাৰণে পিটিশ্যন দিছিল আৰু ইয়াৰ হিয়াৰিং ডেট যোৱাকালি আছিল হিয়াৰিং যিহেতু 25 তাৰিখে পিছুৱাই দিয়া হৈছিল কাৰণে তেখেতৰ কালি তেখেতৰ ম্যাদ শেষ হোৱা বুলি জেলৰ নিক্ষেপ কৰা হ'ল আৰু সেই কাৰ্য আমি বিৰোধ কৰিছোঁ কিয়নো যিহেতু শান্তিৰ স্বাৰ্থ আছিল তেখেতে আৰু কিছুদিন বাহিৰত থকাৰ এটা সুযোগ দিব লাগিছিল আৰু তেখেতৰ যি কেছ আগৰ যিটো জাজমেণ্ট তাৰ ওপৰত পুনৰ্বিচাৰ কৰে বুলি যি এটা পিটিশ্যন দিছে হাইকোৰ্টত সেইটো হিয়াৰিং হৈ থাকিব ইন ডিউ কোৰ্চ তাৰ আগতে তেখেতে অন্তত কিছু সময় বাহিৰত ৰাখি জনসাধাৰণলৈ ৰাইজলৈ শান্তিৰ কথা পাতিবৰ কাৰণে এটা সুযোগ দিব লাগিছিল সেইটো নিদিলে চৰকাৰে আৰু বেগে ষড়যন্ত্ৰমূলকভাৱে তেখেতৰ হিয়াৰিং ডেট বিষয় পেলাই তেখেতক জেলত নিক্ষেপ কৰা হ'ল সেইটো আমি কণ্ডেম কৰিছোঁ If that was not all, top NDFB leader Gobindo Basumatary has warned the NDFB will take to protest if Ranjan Daimary is not granted bail and released after the next hearing. আপোনালোকৰ জৰিয়তে ইয়াকে ক'ব বিচাৰিছোঁ বিশেষকৈ চৰকাৰৰ ওচৰত যে অহা 24 তাৰিখে যি হিয়াৰিং হ'ব এই হিয়াৰিঙৰ যোগেদি মাননীয় ৰঞ্জন ডাইমাৰী ডাঙৰীয়াক মুকলি কৰিব লাগে বেলত দিব লাগে বেল এক্সটেনশ্যন কৰিব লাগে ৰেগুলাৰ বেলত তেখেতক বাহিৰ ৰিলিজ হ'ব লাগে আৰু অগত্যা যদি তেখেতক তেনেকৈ নকৰে তেতিয়াহ'লে আমি আগন্তুক দিনত আন্দোলন কাৰ্যসূচীলৈ চৰকাৰে কৰা যদি অন্যায় যি ষড়যন্ত্ৰ তাৰ প্ৰতি